নমস্কাৰ ভাইটি বন্ত্ৰীসকল তোমালোকৰ বাবে আজি মই প্ৰথমটো অধ্যায় লৈ আহিছোঁ যিটো অধ্যায় তোমালোকৰ কি আছে বাস্তৱ সংখ্যা দিয়া আছে ঠিক আছে এই বাস্তৱ সংখ্যা অধ্যায়টো অতিকৈ সহজ অধ্যায় হয় অতিকৈ সহজ চেপ্তাৰ হয় আৰু এই চেপ্তাৰটো মই দুইটা দুইটা মিডিয়ামৰ কাৰণে পঢ়া এইটো মিডিয়াম মানে ইংলিছ মিডিয়ামৰ কাৰণেও হ'ব আছামিছ মিডিয়ামৰ কাৰণেও হ'ব যিহেতু তোমালোকৰ জানাই যে তোমালোকৰ ছেবাত তোমাক কি থাকে ক দুটা আমাৰ কি থাকে ক দুইটা আমাৰ কি থাকে মিডিয়ামেই থাকে হয়তো ইংলিছ মিডিয়াম হ'ব পাৰে নহয় আমাৰ কি হ'ব পাৰে আছামিছ মিডিয়াম হ'ব পাৰে সেইকাৰণে মই দুয়োটাকে কি কৰিছোঁ ক'ত ফ'কাছ কৰি পঢ়াইছোঁ তো চাবা বাস্তৱ সংখ্যানো কি হয় বাস্তৱ সংখ্যা আমাৰ ৰিয়েল নাম্বাৰটো কাক কাক ৰিয়েল নাম্বাৰ বা কাক কাক বাস্তৱ সংখ্যা বুলি কয় আগে আমি সেই টপিকটো নৱমান শ্ৰেণীত যিখিনি পঢ়ি আহিছো সেই পঢ়ি অহা টপিক খিনি আমি ভালদৰে শিকি লওঁ অহা ঠিক আছে অকে ত' আমি কি পঢ়িম প্ৰথম টপিক প্ৰথমখিনি হৈছে যে আমাৰ সংখ্যাৰ প্ৰকাৰ সংখ্যা প্ৰকাৰ বুলি ক'লে আমাৰ চাবা মন কৰিবা যে সংখ্যা প্ৰণালীটো পঢ়িব গৈ আছো হয়নে নহয় চাবা সংখ্যা প্ৰণালীটো বুলি পঢ়িবলৈ গলে তুমি একদম ভালদৰে মন কৰিবা চাবা ভালদৰে মন কৰিবা নাম্বাৰ ওৱানত মই লৈছো নাম্বাৰ ওৱানত সংখ্যাটো লিখিছো স্বাভাৱিক সংখ্যা নাম্বাৰ ওৱানত কি লিখিছো কোৱা স্বাভাৱিক সংখ্যা স্বাভাৱিক সংখ্যা কাককৈ তোমালোকে ভালকৈ জানা যে স্বাভাৱিক সংখ্যা ইংলিছত তাক কি বুলি কোৱা হয় জানানে স্বাভাৱিক সংখ্যাক আমাৰ ইংলিছত কোৱা হয় নেচাৰেল নাম্বাৰ কি বুলি ক'ব জানানে নেচাৰেল নাম্বাৰ এই শব্দবোৰ তোমালোকে শিকি গৈ থাকিব ঠিক আছে নেচাৰেল নাম্বাৰ অ'কে ত' স্বাভাৱিক সংখ্যা কি হ'ব কাম এক দুই তিনি চাৰি পাঁচ আপটাৰ কি হ'ব লাগিব নাথাকে যেনে ওৱান পইণ্ট ওৱান ওৱান পইণ্ট টু ওৱান পইণ্ট থ্ৰী এইবোৰ আমাৰ কি নহয় কোৱা স্বাভাৱিক সংখ্যা নহয় ত' স্বাভাৱিক সংখ্যা হ'ব লাগিলে আমাৰ কিৰ পৰা ষ্টাৰ্ট হ'ব স্বাভাৱিক সংখ্যা সদায় ওৱান টু থ্ৰী ফ'ৰ

মূল মানে মূল্য থাকিল হয়নে নহয় আল্টিমেটলি আমি জানিব লাগিব যে বাস্তৱ সংখ্যা কাক কয় বাস্তৱ সংখ্যা কোনবোৰ হয় সেইবোৰ বস্তু আমি আগেয়ে জানি ল'ব লাগিব ঠিক আছে তো এতিয়া আমি চাম চাব পূৰ্ণ সংখ্যা পূৰ্ণ সংখ্যা কোনবোৰক ক'ব জানানে পূৰ্ণ সংখ্যা বা ইংলিছত তাক কি বুলি কোৱা জানেনে হ'ল নাম্বাৰ ইয়াক আমাৰ কি বুলি কোৱা জানেনে হ'ল নাম্বাৰ অ'কে অ'কে ভাইটি চাবা হ'ল নাম্বাৰ হ'ল নাম্বাৰ আমাৰ কাক কয় যিবোৰ সংখ্যা কয় শূন্যৰ পৰা আৰম্ভ শূন্য এক দুই তিনি চাৰি পাঁচ দ দ দপটো ক'লৈ যাব কয় ইনফিনিটিলে অসীমলৈ যাব

ক্লিয়াৰ হৈছে ইয়াক আমি কি বুলি কওঁ ইণ্টিজাৰ্জ অ'কে ইণ্টিজাৰ্জ বুলি কয় ঠিক আছে তো ইণ্টিজাৰ্জবোৰ কি হ'ব জানেনে ভালকৈ বন্দী শুনিবা যে ইণ্টিজাৰ্জবোৰ ছাৰ কাক ক'ব জানেনে জুইবোৰ সংখ্যা একদম নিগেটিভৰ পৰা আহিব কি হ'ব কয় ঋণাত্মক অসীমৰ পৰা আহিব ঋণাত্মক অসীমৰ পৰা এনেকৈ গৈ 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 বিয়োগ চাৰি বিয়োগ তিনি বিয়োগ দুই বিয়োগ এক শূন্য এক দুই তিনি দদটো ক'লৈ যাব ক অসীমলৈ যাব বুজি পাইছা নে বিয়োগ অসীমৰ পৰা আহিব আপ টু কলৈ যাব কোৱা বিয়োগ আমাৰ কি হ'ব কোৱা কলৈ যাব আমাৰ কোৱা এক মিনিটৰ পৰা এইটো টু হয় দেই এইটো আমাৰ কি হ'ব কোৱা বিয়োগ টুই আৰু কি হ'ব কোৱা বিয়োগ এক আপ টু কলৈ যাব ক ধনাত্মক অসীমলৈ যাব তাৰমানে আমাৰ কি হৈছে ক নিগেটিভৰ পৰা আহিছে নাম্বাৰবোৰ আৰু নাম্বাৰবোৰ কলৈ গৈছে কোৱা ধনাত্মক অসীমলৈ গৈছে তাৰমানে কি বুজি পাইছে নাম্বাৰবোৰ কিন্তু আমাৰ কি হৈ আছে কোৱা ইয়াতে গোটা গোটা নাম্বাৰ হৈ আছে অখণ্ড সংখ্যা যিটো পঢ়িছাই নাম্বাৰ ফ'ৰ সংখ্যাটো আমাৰ হ'ব পৰিমেয় সংখ্যা কি হ'ব কোৱা পৰিমেয় সংখ্যা পৰিমেয় সংখ্যা অকে পৰিমেয় সংখ্যা কাক কয় তোমালোকে জানাই যে পৰিমেয় সংখ্যা কাক কয় পৰিমেয় সংখ্যা কাক কয় ছাৰ পৰিময় সংখ্যা কাক কয় কোৱা পৰিময় সংখ্যা কাক ক'ব চাবা মন কৰিবা পৰিময় সংখ্যা মানে হৈছে আমাৰ ৰেচনেল নাম্বাৰ ইয়াক কি বুলি কয় জানানে ৰেচনেল নাম্বাৰ অতিকৈ শিকি যাবা দেই যদি তোমালোকে ভাবিছা যে আমি হায়াৰ ছেকেণ্ডেৰীত আমি কি লম ক মেথছ লম ত তেতিয়াহ'লে তোমালোকে এই শব্দবোৰ বহুত মানে ভালদৰে জানি যাবা যে পৰিময় সংখ্যা কি কয় যে ছাৰ ছাৰ আমাক কি কব কল কি বুলি কব কোৱা নাম্বাৰ বুলি কব এতিয়া পৰিময় সংখ্যানো কি হয় একদম অতিকৈ একদম ভালদৰে আমি কি কৰোঁ কুজি লোৱা হা পৰিৱেশ সংখ্যাক কয় যিবোৰ সংখ্যাক যিবোৰ সংখ্যা যিবোৰ সংখ্যাক যিবোৰ সংখ্যা পি বাই কিউ আকৃতিত পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব পাৰি আকৃতিত প্ৰকাশ কৰিব পাৰি আকৃতিত প্ৰকাশ কৰিব পাৰি প্ৰকাশ কৰিব পাৰি কৰিব পাৰি য'ত দুটা কণ্ডিশ্যন থাকে সদায় মনত ৰাখিব জানাই তোমালোকে হয়তো য'ত পি আৰু কিউ য'ত কি হ'ব কোৱা পি আৰু কি আমাৰ কি হ'ব লাগিব কোৱা অখণ্ড সংখ্যা য'ত পি আৰু কিউ আমাৰ কি হ'ব লাগিব কোৱা অখণ্ড সংখ্যা পি আৰু কি অখণ্ড সংখ্যা আৰু দুই নম্বৰ আমাৰ কি হ'ব লাগিব কোৱা কিউ ইজ নট ইকুৱেল টু জিৰ' তাৰমানে কিউৰ ভেলু আমাৰ কি হ'ব নোৱাৰে কোৱা শূন্য হ'ব নোৱাৰে ত' তেনেবোৰ সংখ্যাকে আমি কি বুলি ক'ম কোৱা প্ৰেছনেল নাম্বাৰ বা আমি কি বুলি ক'ম কোৱা পৰিময় সংখ্যা যদি তাক ইংলিছত ক'ব লাগে ইংলিছত মই লিখি নাথাকো তোমালোকে চাই বুজি ল'বা হুইচ কেন বি ৰিটাৰ্ণ ইন দ্য ফৰ্মাই কিউ হুৱেৰ পি এণ্ড কিউ আৰ ইন এণ্ড কিউ ইজ নট ইকুৱেল টু জিৰ ডেট টাইপ অফ নাম্বাৰ কি হৈ যাব কোৱা ৰেচনেল নাম্বাৰ অ'কে ফৰ এক্সাম্পুল তোমালোকক যদি মই সোধো তোমালোকক যদি মই এই পৰিমা সংখ্যাতে তোমালোকক একজাম্পল শুনো তাৰপিছত দুইটো আমাৰ পৰিময় সংখ্যা হ'বনে নহয় ছাৰ হ'ব কিয় হ'ব দুইটোক আমি দুই ভাগ দুই কি লিখিব পাৰোঁ একভাগৰ দুই লিখিব পাৰোঁ প্ৰত্যেকটো সংখ্যাৰ তলতে আমাৰ কি থাকে কোৱা প্ৰত্যেকটো সংখ্যাৰ তলতে আমাৰ এটা কি থাকে কোৱা প্ৰত্যেকটো সংখ্যাৰ তলতে আমাৰ কি থাকে এটা এক থাকে হয় ছাৰ লিখিব পাৰোঁ গতিকে দুইটো আমাৰ কি হ'ব পৰিময় সংখ্যা হ'ব কিয় হ'ব ছাৰ পি বাই কিয় আকৃতিত তাক লিখিব পাৰিছোঁ বুজি পাইছা নে ছাৰ শূন্যটো আমাৰ পৰিময় সংখ্যা হ'বনে নহয় হ'ব কাৰণ শূন্যটো আমাৰ কি হ'ব শূন্য বাই এক লিখিব পাৰোঁ জিৰ' বাই ওৱান লিখিব পাৰোঁ তো এইটো আমি কি লিখিব পাৰিছো ক পি বাই কিয় আকৃতিত প্ৰকাশ কৰিব পাৰিছোঁ সংখ্যাকে আমি কি বুলি কম কোৱা পৰিমেয়ৰ সংখ্যা বা ৰেচনেল নাম্বাৰ বুলি ক'ম বুজি পাইছা আমি মই যে তোমালোকক সুধো পৰিমেয় সংখ্যা হব নেকি চাবা ৰুট টু টো তুমি

বিয়োগ চাৰি বিয়োগ বিয়োগ তিনি বিয়োগ বিয়োগ এক এনেকে আমাৰ অখণ্ড সংখ্যাবোৰ গৈছিলে ইয়াতে তুমি দেখিছা নেকি ক'বা যে ছাৰ মই ৰুটটো দিছো ৰুটটো হব নোৱাৰে কথাটো বুজি পাইছা নাই যিবোৰ সংখ্যাক আমি পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব পাৰো য'ত পি আৰু কি আমাৰ কি হ'ব লাগিব অখণ্ড সংখ্যা হ'ব লাগিব ইয়াতে ৰুটটো তুমি টু বাই ওৱান লিখিব পাৰা কিন্তু তাৰে যিটো আমাৰ কি থাকিব কোৱা লব থাকিব লাগে কি হৈছে কোৱা নিউমাৰে অখণ্ড সংখ্যা কণ্ডিশ্যন আছিলে পি আৰু কি আমাৰ কি হ'ব লাগিব অখণ্ড সংখ্যা হ'ব লাগিব ইয়াতে পিটো আমাৰ অখণ্ড সংখ্যা হৈ থকা নাই গতিকে আমাৰ কি নহয় কোটটোতো আমাৰ কি নহয় ক পৰিম সংখ্যা নহয় ৰেচনেল নাম্বাৰ আমাৰ নহয় ছাৰ ৰুটটো যদি পৰিময় সংখ্যা নহয় তেনে ছাৰ ৰুটটোতো কি সেইটো বুজিবলৈ হ'লে পঢ়িব লাগিব অপৰিমেয় সংখ্যা সেইটো বুজিবলৈ হলে আমি পঢ়িব লাগিব কি কোৱা ছাৰ অপৰিমেয় সংখ্যা অপৰিমেয় সংখ্যা শুনিবা দেই অপৰিময় সংখ্যা অপৰিময় সংখ্যা কাক কয় জানানে তোমালোকে অপৰিময় সংখ্যা কাক কয় নৱমান শ্ৰেণীত ভালদৰে পঢ়িয়ে আহিছা তথাপিতো মই কৈ দিছো শুনিবা এবাৰ যিবোৰ সংখ্যাক আমি পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব নোৱাৰো যিবোৰ সংখ্যা পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব নোৱাৰো বুজি পাইছা নে নাই প্ৰকাশ কৰিব নোৱাৰো হয়নে নহয় ছাৰ এইটো হ'লে আমি একো ভালদৰে বুজি পোৱা নাই তথাপিতো মই আকৌবাৰ কৈছোঁ চোৱা যিবোৰ সংখ্যাক আমি পি বাই কিউ কি কি আকৃতিত পি বাই কিউ আকৃতিত আমি প্ৰকাশ কৰিব নোৱাৰোঁ আকৃতিত প্ৰকাশ কৰিব নোৱাৰোঁ তাৰমানে কোনবোৰ সংখ্যা হ'ব প্ৰথমতে যদি আমি এক্সাম্পল যদি লওঁ আমি যদি এক্সাম্পল লওঁ একজাম্পল কি কি হ'ব ছাৰ ছাৰ ৰুট টুটো হ'ব হ'ব ছাৰ ৰুট থ্ৰীটো হ'ব হ'বনে নাই ছাৰ ৰুট ফ'ৰটো হ'ব ৰুট ফ'ৰটো হ'ব নে কি নহয় কাৰণ ৰুট ফ'ৰটো কিয় নহয় ছোৱা ৰুট ফ'ৰৰ ভেলুটো কি হয় টু হয় আৰু টুটো আমি টু বাই ওৱান লিখিব পাৰোঁনে নোৱাৰোঁ বুজি পাইছে নে তোট ফ'ৰটো আমাৰ কেতিয়াও কি হব নোৱাৰে কৰিময় সংখ্যা বা তাক ইংলিছত কি বুলি কোৱা হয় কোৱা ইৰেশ্যনেল নাম্বাৰ ইৰেচনেল নাম্বাৰ কেতিয়াও হব নোৱাৰে কথাটো বুজি পাইছেনে ইৰেশ্যনেল নাম্বাৰ হব

ও লিখিব পাৰো কিন্তু পিটো আমাৰ কি হৈছে কোৱা ৰুট ফাইভটো আমাৰ কি হয় নহয় কোৱা আমাৰ অখণ্ড সংখ্যা নহয় গতিকে আমাৰ একজাম্পল যেন আমি চাব লাগে ত এইবোৰ সংখ্যা আমাৰ কি হ'ব কোৱা এইবোৰ সংখ্যা আমাৰ কি হ'ব কোৱা অপৰিময় সংখ্যা এইবোৰ সংখ্যাক আমি কি বুলি ক'ব পাৰোঁ কোৱা অপৰিমেয় সংখ্যা বুলি ক'ব পাৰোঁ ক্লিয়াৰ কথাখিনি হয়নে তো ইয়াৰে অলপমান বস্তু অলপমান বস্তু তুমি জানি লওঁ অহা অলপমান বস্তু মই কৈছোঁ চাবা ভালদৰে মন্দিৰ শুনিবা প্ৰত্যেকটো সংখ্যাৰে কথা এটা শুনিবা দেই প্ৰত্যেকটো সং অপৰিমেয় সংখ্যাক বা অপৰিময় সংখ্যা আমি দশমিকত প্ৰকাশ কৰিব পাৰোঁ প্ৰথম কথাটো শুনিবা মই তাত লিখি দিছোঁ চাবা ষ্টেটমেণ্ট এটা মই তোমালোক ধুনীয়াকৈ লিখি দিছোঁ ষ্টেটমেণ্ট এটা মই লিখি দিছোঁ চাবা প্ৰতিটো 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 পৰিমেয় আৰু অপৰিমেয় প্ৰতিটো পৰিমেয় আৰু অপৰিমেয় অপৰিমেয় সংখ্যাক সংখ্যাক আমি দশমিকত প্ৰকাশ কৰিব পাৰো শুনিবা বহুত বস্তু সোমাই আছে ঠিক আছে প্ৰত্যেকটো আমাৰ কি হ'ব ক প্ৰতিটো পৰিমেয় আৰু অপৰিমেয় সংখ্যাক আমি দশমিকত কি কৰিব পাৰো ক প্ৰকাশ কৰিব পাৰো এতিয়া শুনিবা তোমালোকে যদি প্ৰত্যেকটো সংখ্যাকে যদি আমি দশমিকত প্ৰকাশ কৰিব পাৰোঁ তো দশমিকটো আমাৰ কি হয় কোৱা দুটা টাইপত থাকিব পাৰে এটা পৰিসমাপ্ত হ'ব পাৰে এটা আমাৰ কি কয় অপৰিসমাপ্ত হ'ব পাৰে কথাটো বুজি পাইছানে পৰিসমাপ্ত অপৰিসমাপ্ত মানে কি হয় ইংলিছত আমি তাক কি বুলি কওঁ কোৱা টাৰ্মিনেটিং ডেচিমেল নাম্বাৰ বা নন টাৰ্মিনেটিং ডেচিমেল নাম্বাৰ বুজি লোৱা কথাটো যদি মই চাবা শুনিবা দেই যদি তোমালোকে ভালদৰে শুনি ল'বা ইয়াত এইখন টেবুল বহুত ইম্পৰ্টেণ্ট হয় যদি আমি কি লিখিলোঁ কোৱা দশমিক সংখ্যা দশমিক সংখ্যা দুটা টাইপ দুটা ধৰণৰ থাকে চাবা দেই দশমিক সংখ্যা এটা হ'ব তোমাৰ পৰিসমাপ্ত পৰিসমাপ্ত কিছুমান কিতাপ পৰিসমাপ্তি লিখা থাকে কোনো ধৰণৰ কথা নাই আমি তাক কি ক'ব পাৰোঁ কোৱা পৰিসমাপ্ত দশমিক সংখ্যা পৰিসমাপ্ত এটা হ'ব আমাৰ কি কোৱা অপৰিসমাপ্ত এটা আমাক কি ক'ব কোৱা অপৰিসমাপ্ত ঠিক আছে এটা আমাৰ পৰিসমাপ্ত বা এটাক আমি কি বুলি ক'ম কোৱা অপৰিসমাপ্ত ইয়াক আমাৰ ইংলিছত কি বুলি কয় জানানে টাৰ্মিনেটিং ইয়াক আমাৰ কি বুলি ক'ব জানানে টাৰ্মিনেটিং আৰু ইয়াক আমাৰ কি ক'ব জানানে নন টাৰ্মিনেটিং কথাটো বুজি ল'বা একদম ভালদৰে বুজি ল'বা টাৰ্মিনেটিং এটাক আমি কি বুলি ক'ম কোৱা নন টাৰ্মিনেটিং অকে পৰিসমাপ্ত দশমিক সংখ্যাবোৰ যদি আমি তোমালোক চাব লাগে পৰিসমাপ্ত দশমিক সংখ্যা কোনবোৰ হ'ব একবাৰ ভালদৰে বুজি লোৱা যে ছাৰ ওৱান পইণ্ট ফ'ৰ টু ওৱান পইণ্ট ফ'ৰ টু

হয়নে নহয় তাৰপিছত তুমি এনেকৈও ল'ব পাৰা যে ছাৰ থ্ৰী পইণ্ট থ্ৰী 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 গৈ আছে ছাৰ এনে গৈয়ে আছে আৰু তাৰ এনেকুৱাও ল'ব পাৰা যে ছাৰ ওৱান পইণ্ট ফাইভ জিৰ' ফাইভ ওৱান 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 ফাইভ ফ'ৰ ফাইভ ডট ডট গৈ আছে বুজি পাইছা নে ইয়াতে আমি তিনি ধৰণৰ নাম্বাৰ লিখিলোঁ তিনি ধৰণৰ আমি কি লিখিছো কোৱা নাম্বাৰ আমি লিখিছোঁ ভালদৰে মন্দিৰ শুনিবা ঠিক আছে যিবোৰ সংখ্য যিবোৰ দশমিক সংখ্যা কিছুমান আমাৰ কি হয় কোৱা ষ্টেপৰ পিছত হৰণ কৰা কেইটামান ষ্টেপৰ পিছত যদি দশমিক সংখ্যাটো আমাৰ পৰিসমাপ্ত হয় তাৰমানে সংখ্যাটোৰ পিছফালে যদি আমি ডট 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 নিলিখোঁ তো এনেবোৰ সংখ্যা আমাৰ কি হ'ব জানানে এনেবোৰ দশমিক সংখ্যাই আমাৰ কি হৈ যাব কোৱা পৰিমেয় সংখ্যা হৈ যাব মনত ৰাখিবা এনেবোৰ দশমিক সংখ্যাই আমাৰ কি হৈ যাব কোৱা পৰিমেয় পৰিমেয় সংখ্যা হৈ যাব বুজি পাইছা তো এনেবোৰ দশমিক সংখ্যাই আমি কি বুলি ক'ব পাৰোঁ ক' পৰিমেয় দশমিক সংখ্যা হৈছে কথাটো এতিয়া তোমালোকে ইয়াতে চাবা আকৌ কৈছো চোৱা যিবোৰ দশমিক সংখ্যা পৰিসমাপ্ত হব পৰিসমাপ্তি দশমিক সংখ্যা কব পাৰা পৰিসমাপ্তশমিক সংখ্যা কব পাৰা পৰিসমাপ্ত হব সেই পৰিসমাপ্ত দশমিক সংখ্যাবোৰ আমাৰ কি হব সদায় কি কব কোৱা পৰিমেয় হব বুজি পাইছা কথাটো অকে ত এতিয়া তোমালোকে মন দি শুনিবা চাবা এই অপৰিসমাপ্ত অপৰিসমাপ্তি যদি তুমি কোৱা ইয়াত দুটা ধৰণৰ আমাৰ কি আছে ক দশমিক সংখ্যা আছে চোৱা দশমিক সংখ্যা আছে এটা আছে কি ছাৰ ওৱান পইণ্ট ফ'ৰ ওৱান ফ'ৰ ওৱান ফ'ৰ ওৱান ফ'ৰ ওৱান এনেকৈ গৈ আছে এটা আছে ছাৰ কি ছাৰ থ্ৰী পইণ্ট থ্ৰী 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 ডড ডড ডট গৈ আছে এটাও আছে ছাৰ কি ছাৰ ওৱান পইণ্ট ফাইভ জিৰ' ফাইভ ওৱান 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 ফাইভ ফ'ৰ ফাইভ ডট ড' ডড ডটত হৈছে কথাটো বুজি পাইছা নে এতিয়া তোমালোকে ভালদৰে মন কৰিবা চোৱা ছাৰ এটা কি হৈ আছে কোৱা ইয়াতে চাবা দশমিকৰ পিছত এটা ব্লগ বনাই আছে ফ'ৰ ওৱান ফ'ৰ ওৱান ফ'ৰ ওৱানকে গৈ আছে তাৰ তোমালোকে নৱমমান শ্ৰেণীত পঢ়িছাই যে ছাৰ ওৱান পইণ্ট ফ'ৰ ওৱান পৌন পনিক লিখিব পাৰি ছাৰ ওৱান পইণ্ট ফ'ৰ ওৱান পৌন পনিক লিখিব পাৰি हो हो, तो थ्री पॉइंट थ्री पौनपणीक लिख थ्री पॉइंट थ्री पौनपणिक लिख पारि है सर पौनपोनिकौन पणिक बोर आम अविरत भाई पुनराबृत्ति है तो এনেবোৰ সংখ্যাক আমি কি বুলি ক'ম জানানে এনেবোৰ সংখ্যাক আমি কি কৰিব পাৰোঁ ক' পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব পাৰোঁ নৱমা শ্ৰেণী তোমালোকে পাইছে যদি এইবোৰ সংখ্যা পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব পাৰোঁ তেনেহ'লে এইবোৰ সংখ্যাকো আমি কি বুলি ক'ম ক পৰিমেয় সংখ্যা বুলি ক'ম বুজি পাইছা পৰিমেয় সংখ্যা বুলি আমি ক'ম বুজি পাইছা নাই ইয়াতে কি হৈছে কৌনপণীকটো আমাৰ কি হৈছে ক পুনৰাবৃত্তিটো পুনৰাবৃত্তি হৈ আছে নহয় নহয় পুনৰাবৰ্তিত হৈ আছে পুনৰ আহি আছে বুজি পাইছে নে পৰ্তি ওৱান বোলে থ্ৰী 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 পুনৰ আহি আছে তো তেনেবোৰ সংখ্যাক আমি কি কৰিব পাৰোঁ কোৱা পি বাই কিয় আকৃতিত প্ৰকাশ কৰিব পাৰোঁ যদি পি বাই কিয় আকৃতিত প্ৰকাশ কৰিব পাৰোঁ সেইটো আমাৰ কি হৈ যাব অপৰিমীয় হৈ যাব আৰু যিবোৰ সংখ্যাই চাবা ভালদৰে মন কৰিবা যিবোৰ তোমাৰ কি হ'ব ক অপৰিসমাপ্ত দশমিক সংখ্যাই কোনো ধৰণৰ কি নবনাই কৌন পৌনিক নাথাকে কোনো ধৰণৰ তাৰ কি কোৱা নাই ব্লগ বনোৱা নাই এটা কিবা ব্লগ বনাইছে নেকি যেনেকে তোমালোকে চোৱা ফৰ্টি ওৱান ইয়াতে তোমালোকৰ কিবা ৰিপিটিং ৰিপিটিং ষ্ট্ৰিং বনাইছে নেকি এটা বস্তুকে ৰিপিট হৈ আছে নেকি ৰিপিটিং ব্লগ বনাইছে নেকি ইয়াতে চোৱা ৰিপিটিং ব্লগ বনাইছে ছাৰ ফৰ্টি ওৱান ফৰ্টি ওৱান ফৰ্টি ওৱান ফৰ্টি ওৱান থ্ৰী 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 ৰিপিটিং ব্লগ বনাই আছে বাট ইয়াতে ৰিপিটিং ব্লগ বনাইছে নেকি ত' ইয়াতে আমাৰ ৰিপিটিং ব্লগ বনোৱা নাই কি বুলি কম কোৱা এনেকুৱাবোৰ অপৰিসমে আমি কি বুলি কম কোৱা অপৰিমেয় সংখ্যা এনেকুৱাবোৰ আমি ক কি কম কোৱা অপৰিময় সংখ্যা বুজি পাইছা কথাটো অপৰিময় সংখ্যা ক্লিয়াৰ হৈছে অপৰিময় সংখ্যা

ত' স্বাভাৱিক সংখ্যাৰ ওপৰত কোনটো সংখ্যা থাকিব কোৱা ছাৰ পূৰ্ণ সংখ্যা কাৰণ কিয় পূৰ্ণ সংখ্যা কোৱা কাৰণ এটা এইবাৰ শূন্য আহি গ'ল হয়নে নহয় স্বাভাৱিক সংখ্যাৰ ওপৰত কি থাকিব কোৱা ছাৰ পূৰ্ণ সংখ্যা ছাৰ ঠিকে আছে পূৰ্ণ সংখ্যাৰ ওপৰত আমাৰ কি থাকিব কোৱা পূৰ্ণ সংখ্যাৰ ওপৰত আমাৰ কি থাকিব যে ছাৰ অখণ্ড সংখ্যা কি থাকিব কোৱা অখণ্ড সংখ্যা অখণ্ড সংখ্যা হয়নে অখণ্ড সংখ্যা হয় নহয় নহয় অখণ্ড সংখ্যাৰ ওপৰত আমাৰ কি থাকিব কোৱা অখণ্ড সংখ্যাৰ ওপৰত আমাৰ কি থাকিব এক মিনিট ৰখিবা অখণ্ড সংখ্যাৰ ওপৰত কি থাকিব কোৱা ছাৰ আমাৰ কি থাকিব পৰিমেয় সংখ্যা কি থাকিব কোৱা পৰিমেয় সংখ্যা বুজি পাইছা কথাটো পৰিমেয় কি কোৱা সংখ্যা অকে এইটো আমাৰ কি হ'ল পৰিমেয় সংখ্যা হ'ল আৰু ছাৰ ইয়াতে কি থাকিব কোৱা অপৰিমেয় সংখ্যা ইয়াতে আমাৰ কি থাকিব কোৱা অপৰিমেয় সংখ্যা চাবা দেই কি বুঢ়িয়া বস্তু এটা বুজাইছো অপৰিমেয় সংখ্যা আৰু এই পৰিমেয় আৰু অপৰিমেয় সংখ্যাৰ আমি কি বুলি কম কোৱা এই সংগতিকটোকে আমি কি বুলি কম কোৱা বাস্তৱ সংখ্যা কি বুলি কম ইয়াত বাস্তৱ সংখ্যা বুজি পাইছা কথাটো বাস্তৱ সংখ্যা ক্লিয়াৰ হৈছে কথাখিনি তাৰমানে চাবা স্বাভাৱিক সংখ্যা ছাৰ ক'ৰব পৰা হৈছে এক দুই তিনি চাৰি দ দিব ভিৰ যাব চাব পূৰ্ণ সংখ্যা ক'ব পৰা হৈছে জিৰ' এক দুই তিনি চাৰি দ দিব ইনফিনিটিলৈ যাব তাৰমানে আমি ইয়াৰ পৰা কি বুজিব লৈছোঁ আৰু ছাৰ স্বাভাৱিক সংখ্যাত যিকেইটা সংখ্যা আছে ছাৰ পূৰ্ণ সংখ্যাটো আছে খালি আমাৰ কি হৈ আছে কোৱা শূন্যটো আছে অলৰেডি ইয়াতে আমাৰ কি হৈ আছে শূন্যটো আছে ছাৰ অখণ্ড সংখ্যাত অখণ্ড সংখ্যা আমাৰ ক'ৰ পৰা হৈছে নিগেটিভ ইনফিনিটিৰ পৰা আহিব নিগেটিভ ইনফিনিটিৰ পৰা কি হ'ব কোৱা দ'ত দদ মাইনাছ ফ'ৰ মাইনাছ টু মাইনাছ থ্ৰী চৰি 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 এক মিনিট এক মিনিটৰ পৰা মাইনাছ থ্ৰী মাইনাছ টু মাইনাছ ওৱান জ অখণ্ড সংখ্যাত সোমাই আছে প্ৰত্যেকটো পূৰ্ণ সংখ্যা আমাৰ ক'ত সোমাই আছে ক অখণ্ড সংখ্যাত সোমাই আছে আকৌ অখণ্ড সংখ্যা ক'ত সোমাই আছে কমাই আছে বুজি পাইছে নাইখণ্ডাই আমাৰ ক'ত সোমাই আছে কমাত সোমাই আছে তাৰমানে কি ক'ব বিচাৰো চোৱা ইয়াৰ পৰা যদি মই দুটা এটা ষ্টেটমেণ্ট লিখো চোৱা প্ৰতিটো একদম ভালদৰে শুনিবা দেই প্ৰতিটো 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 প্ৰতিটো

এই উক্তিটো শুদ্ধ নে অশুদ্ধ প্ৰতিটো অখণ্ড সংখ্যাই হ'ব পৰিমেয় সংখ্যা এই উক্তিটো সত্য নে অসত্য এই উক্তিটো সত্য নে অসত্য তোমালোকে মোক ক'ব লাগে ছাৰ এই উক্তিটো আমাৰ কি হ'ব কোৱা সত্য হ'ব বুজি পাইছা কাৰণ অখণ্ড সংখ্যাৰ যিটো আমাৰ অখণ্ড সংখ্যাৰ আমাৰ যিটো আমাৰ সংগতি যিটো আমাৰ কি আছিলে কোৱা সংখ্যাৰ চেট আছিলে আমাৰ ক'ৰ পৰাই ইনফিনিটিৰ পৰা ড' ড'ত কি হ'ব কোৱা মাইনাছ ফ'ৰ মাইনাছ থ্ৰী মাইনাছ টু মাইনাছ ওৱান জিৰ' ওৱান টু দ ডু ক'লে যাব ইনফিনিটি প্ৰত্যেকটো সংখ্যাৰ তুলতে এটা এটা এক থাকে এটা এটা কি থাকে এক থাকে এটা এটা কি থাকে এক থাকে এটা এটা কি থাকে এক থাকে তাৰমানে আমি ক'ব পাৰোঁ যে প্ৰতি প্ৰতিটো অখণ্ড সংখ্যাই আমাৰ কি হ'ব কোৱা পৰিমেয় সংখ্যা হ'ব কিন্তু ইয়াৰ যদি মই ওলোটাটো কওঁ ইয়াৰ যদি মই ওলোটাকোতো কওঁ ওলোটাটো বুলি ক'লে কি হ'ব কোৱা প্ৰতিটো পৰিমেয় সংখ্যাই প্ৰতিটো পৰিমেয় সংখ্যাই প্ৰতিটো পৰিমেয় সংখ্যা সংখ্যা হ'ব অখণ্ড সংখ্যা এইটো উক্তিটো সত্য ন অসত্য কোৱা অখণ্ড সংখ্যা এই উক্তিটো আমাৰ কি হ'ব কোৱা সত্য হ'ব নে অসত্য হ'ব যে প্ৰতিটো পৰিমেয় সংখ্যাই হ'ব অখণ্ড সংখ্যা এই উক্তিটো আমাৰ কি হৈ যাব কোৱা অসত্য হৈ যাব চাবা একে ধৰি অসত্য হয় ঠিক আছে একে ধৰি অসত্য হয় চোৱা যে ছাৰ আমি পৰিমেয় সংখ্যা এটা লিখিব পাৰোঁ ছাৰ ওৱান বাই টু হয় নে নহয় ওৱান বাই টুৰ মানটো কিমান হ'ব জিৰ' পইণ্ট ফাইভ ছাৰ জিৰ' পইণ্ট ফাইভটো আমাৰ অখণ্ড সংখ্যা হ'ব জিৰ' পইণ্ট ফাইভটো আমাৰ কি হ'ব নোৱাৰে অখণ্ড সংখ্যা হ'ব নোৱাৰে তাৰ মানে টি বুলি প্ৰতিটো স্বাভাৱিক সংখ্যাই অখণ্ড সংখ্যা তেতিয়া আমাৰ কি হ'ব ট্ৰু হব বুজি পাইছা যদি তলৰ পৰা সোধে প্ৰতিটো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা সত্য যদি স্বাভাৱিক প্ৰতিটো স্বাভাৱিক সংখ্যাই অখণ্ড সংখ্যা সত্য় প্ৰতিটো স্বাভাৱিক সংখ্যাই সত্য কথাটো বুজি পাইছে নাই প্ৰতিটো অস্বাভাৱিক সংখ্যাই যদি আমি অপৰিময় সংখ্যা বুলি সুধো তো এইটো কি হ'ব ক সত্য হব যদি তোমাৰ ওপৰৰ পৰা তললৈ সোধে যদি ছাৰ প্ৰতিটো পৰিময় সংখ্যাই অখণ্ড সংখ্যা এইটো আমাৰ কি হ'ব কশুদ্ধ তাৰমানে ফলচ হব ছাৰ প্ৰতিটো অখণ্ড সংখ্যাই ছাৰ প্ৰতিটো আমাৰ কি হ'ব কোৱা প্ৰতিটো আমাৰ পৰিময় সংখ্যাই ছাৰ আমাৰ পূৰ্ণ সংখ্যা এইটো আমাৰ কি হ'ব কোৱা অসত্য হৈ যাব বুজি পাইছা তুমি যদি তলৰ পৰা সোধা আটাইতকৈ সৰু যিটো আমাৰ সংখ্যাবদ্ধ সংখ্যা সংখ্যা সংগতি বুলি কৈছো দেই সংগতি মানে কি সংখ্যাৰ কিছুমান থূপ হয় থূপ ত' প্ৰতিটো যদি আমাৰ আটাইতকৈ সৰু সংগতি বা সৰু সংখ্যা থূপটো যদি হ'ব সেইটো আমাৰ কি হ'ব কোৱা স্বাভাৱিক সংখ্যা প্ৰথম আমাৰ কি হ'ব স্বাভাৱিক সংখ্যা স্বাভাৱিক সংখ্যাৰ ওপৰত কি আছে ক পূৰ্ণ সংখ্যা কাৰণ তাতে শূন্যটো আহি গ'ল তাৰপিছত আহিব কি কোৱা ইণ্টিজাৰ মানে অখণ্ড সংখ্যা তাৰ ওপৰত আমাৰ কি হব পৰিময় সংখ্যা তাৰপিছত আমাৰ কি হ'ব অপৰিময় সংখ্যা আৰু এই সংখ্যা গীতৰ যোতটোকে এই সংখ্যা গীতাৰ সংহতিটোকে কি বুলি কম কওঁ বাস্তৱ সংখ্যা বুজি পাইছা এই গোটেইকেইটা সংখ্যাৰ আমি কি বুলি কম কওঁ গোটেই আমাৰ চেটটোকে আমি কি বুলি কম কওঁ বাস্তৱ সংখ্যা বুলি কওঁ ত' বাস্তৱ সংখ্যা বুজিলে আমি কি বুজো বাস্তৱ সংখ্যা বুজিলে আমি কি বুজো চোৱা এতিয়া আমি বাস্তৱ সংখ্যা আমি লিখিম চাবা ডেফিনেশ্যন চাবা বাস্তৱ সংখ্যা বাস্তৱ সংখ্যা ত বাস্তৱ সংখ্যা এতিয়া ভালদৰে মন্দি শুনিবা তোমালোকে যে আমি এনেকে লিখিব পাৰোনে এনেকে লিখিব পাৰোনে চা কি লিখিব পাৰি কোৱা পৰিমেয় আৰু অপৰিমেয় সংখ্যাৰ পৰিমেয় আৰু অপৰিমেয় সংখ্যাৰ পৰিমেয় আৰু অপৰিমেয় সংখ্যাৰ থুপ বা সংহতি তুকে থুপ বা সংহতি এটো তোমালোকে যা এডভান্স ম্যাথমেটিক্স আছে এটো বুঝি পাবাই সংহতি তুকে তুকে আমি কি কব পারো কা আমি বাস্তব সংখ্যা বুলিবো পারো বাস্তব সংখ্যা বুলিবো পারো বাস্তব সংখ্যা বুলিবো যে পৰিমেয় আৰু অপৰিমেয় সংখ্যাৰ থোপ বা সংহতিটোকে আমি বাস্তৱ সংখ্যা আমি কি বুলি কওঁ কোৱা পৰিমেয় আৰু অপৰিময় সংখ্যা থূপ বা সংহতিটোকে আমি কি বুলি কম কোৱা বাস্তৱ সংখ্যা বুলি কম বুজি পালা বুজি পালা ত' সেইকাৰণে মই কৈছোঁ চেপ্তাৰটো পঢ়াৰ আগতে বাস্তৱ সংখ্যানো কি হয় সেই বস্তু তোমালোকক মই আগে বুজাই ল'লোঁ ঠিক আছে ত' তোমালোকে প্লিজ ভিডিঅ'বোৰ স্কিপ নকৰিবা তোমালোকৰ বহুত ইম্পৰ্টেণ্ট বস্তু ত' তোমালোকক যিটো বস্তু শিকালোঁ সেই বস্তুটো আহি যাব পাৰে এক্সামত এম চি কিউ ছাৰ ছাৰ প্ৰতিটো অখণ্ড সংখ্যাই পৰিময় সংখ্যা এইটো সত্য অতিটো সত্য নে অসত্য তোমালোক সুধিব পাৰে ত' তোমালোকে যদি নলেজখিনি নাই কনচেপ্টখিনি যদি নাথাকে তো তোমালোকে কেনেকৈ বুজি পাবা হয়নে নহয় সেইকাৰণে কৈছোঁ কিবা পে' কৰিছা মই সকলোখিনি বস্তু তোমালোকক দিব কাৰণে মই কি কৰি আছো ক ট্ৰাই কৰি আছো যাতে তোমালোকে একজামত এম চিকু হীঘল কুৱেশ্যনে হওঁক সকলো কুৱেশ্যন তোমালোকে কৰি আহিব পাৰা ঠিক আছে এতিয়া মই তোমালোকৰ যিটো চেপ্তাৰ সেই চেপ্তাৰটো হ'ব কোৱা বিভাজন কলন বিধি যিটো আমাৰ সোপান হিচাপে লিখা আছে এটা মই ষ্টৰ লিখা গৈছে এতিয়া ষ্টৰ নহয় কি হ'ব কোৱা সোপান বুলি তোমালোকৰ তাত বুকত লিখাই আছে চাবাচোন সোপান এক সোপান দুই ঠিক আছে মই অতি সহজত তোমালোকৰ বাবে মই লৈ আহিছোঁ ইংলিছ মিডিয়ামৰ খিনিৰ কাৰণে লৈ আহিছোঁ অসমীয়া মিডিয়ামৰ বুজাওঁতে তোমালোকে ভালদৰে বুজি ল'বা আমি এটা ষ্টেপ বাই ষ্টেপ নকৰোঁ অতি কম অতি ইজি প্ৰচেছ এটা মই তোমালোকক শিকাই দিম তোমালোক অতি ধুনীয়াকৈ সুন্দৰভাৱে পৰীক্ষা ভুল নোহোৱাকৈ কৰি আহিব পাৰিবা ঠিক আছে প্ৰথমতে মই ষ্টেপ বাই ষ্টেপ শিকাই দিম তাৰপিছত মই তোমালোকক এটা ধুনীয়া কনচেপ্ট শিকাই দিম কেনেকৈ কৰিলে তোমালোকৰ ইজি হ'ব ঠিক আছে কি কৈছে চাবা ইউক্লিক ডিভিজন ডিভিজন এটা বস্তু সুধিলোঁ ডিভিজন নমাই আগত পঢ়াৰ আগতে এটা বস্তু সুধিলো ত' ছাৰ তোমালোকে এটা বস্তু জানানে ভাইটি ইয়াত যে অ ভাইটি যে ফাইভক যদি আমি থ্ৰীৰে ডিভাইড কৰোঁ ছাৰ থ্ৰী ওৱান যে কিমান হ'ব ছাৰ থ্ৰী হ'ব ত' ইয়াতে আমাৰ মাইনাছ কৰিলে কি হ'ব টু হ'ব হয়নে নহয় তো এইটো লিখিব পাৰো নাই লিখিব পাৰো নাই ভাগ শেষ হ'বনে নাই তিনি পূৰণ এক হ'বনে নাই মোক সেইটো কথা কোৱা কি হ'ব কোৱা তিনি পুৰণ এক যোগ আমাৰ কি হৈ যাব কোৱা ভাগ শেষ এইখিনিতে ক্লিয়াৰ হৈছে তোমালোকৰ অকে ত' আমি কি জানো যে আমি কি জানো যে ছাৰ ভাৰ্য এইটো খাই এইটো কি বুলি কৈছিলে ছাৰ ভাৰ্য সমান আমাৰ কি আছিলে ভাজক পূৰণ এইটো তোমালোকে জানাই ন ভাৰ্য সমান ভাজক পূৰণ ভাগ ফল ভাগ ফল এইটো নৱমন শ্ৰেণীতে পাইছা নৱমন ক'ত ক্লাছ একদম তোমাৰ ওৱান টু দে পাবা ভাৰ্য সমান ভাজক পূৰণ ভাগ ফল যোগ কিয় কোৱা ভাগ শেষ এইটো তোমালোকে অলৰেডি জানাই ঠিক আছে ত' এতিয়া আমাৰ ইউক্লিক ডিভিজন লেমাই কি কৈছে যে এই ইউক্লিক ডিভিজন নেমাৰ যিটো আমাৰ আমাৰ কি আছে কোৱা থিয়ৰাম আছে এই থিয়ৰামটো থ্ৰো ৰে আমি কি উলিয়াম কোৱা এইচ চি এফ ইয়াক আমি কি উলিয়াম কোৱা এইচ চি এফ বা আমি তাক কি বুলি কওঁ কোৱা গষা উলাব আমাৰ কাৰণে আমি কি কৰিম কোৱা ট্ৰাই কৰিম যত্ন কৰিম হৈছে কথাখিনি ত' আমি চাবা প্ৰথমতে কি কৈছে কোৱা এপ্লাই ইউক্লিক ডিভিজন লেমা টু চি এন ডি চ' উই ফাইন হল নাম্বাৰ কিউ এন আৰ চাৰ্জ ডেট চি ইজ হ'বা দেই এইটো বস্তু মই কাষ কৰি ললো তোমালোক বুজাই আছো এতিয়া ত' আমাক কি কৈছে চোৱা যে দুটা আমাৰ কি কৈছে চাবা দেই যদি আমি চিক্স ডি ৰে ডিভাইড কৰোঁ ত' চিক্স ইউক্ৰেইনৰ বিভাজন নেমা যিটো আমাৰ পদ্ধতি আছে চি আৰু ডি তয়োগ কৰক ক'ত প্ৰয়োগ কৰিম কোৱা চি আৰু ডি ত যদি আমি চিক ডি ৰে ডিভাইড কৰোঁ ত' আমি দুটা নতুন সংখ্যা পাম নতুন দুটা পূৰ্ণ সংখ্যা পাম পূৰ্ণ সংখ্যা মানে কি বুলি কোৱা হোল নম্বৰ হোল নাম্বাৰ পাম এটা আমি কি পালোঁ এটা কি পালোঁ কোৱা কিউ পালোঁ আৰু ইয়াক মাইনাছ কৰাৰ পিছত ইয়াতে আমি কি পালো কোৱা আৰ পালোঁ আগৰ দৰে যেনেকৈ কৰিলোঁ চোৱা পাঁচক যদি আমি তিনিৰে শৰণ কৰোঁ আমি কি পাইছিলোঁ কোৱা কিউ ঠাইত কি পাইছিলোঁ এক পাইছিলোঁ আৰু যিটো আমাৰ ৰিমাইণ্ডাৰ যিটো আমাৰ ভাতশেষ আছিল ভাতশেষটো ঠাইত আমি কি পাইছিলোঁ কোৱা এক দুই পাইছিলোঁ হয়নে নহয় এইটো চোৱা এইটো চোৱা পাইছিলে নাই যে ছাৰ পাঁচটোত পাঁচত তিনি অৰংগলৈ আমি কি পাম কথা এক পাইছিলোঁ এইটো আমাৰ কি বক কিউ হ'ব এইটো কিউ হয়নে নহয় এইটো আমাৰ কি বক চি এইটো আমাৰ কি বক ডি আৰু এইটো আমাৰ কিয় বক আৰ হ'ব হয়নে নহয় তো এইটো পদ্ধতিত যদি আমি চাব লাগে তো এই পদ্ধতিত চাব লাগিলে আমি কি কৰিম চোৱা এতিয়া ভাৰুগলটো ভাজক পূৰণ ভাগ ফল ভাৰ্য যুগলটো ভাজক পূৰণ ভাগ ফল যোগ ভাক্ষেক হয় নে নহয় ত' ইয়াতে কি লিখি লৈছো ভাৰ্যই যুগলটো ভাজক পূৰণ ভাগ ফল যোগ কি হৈছে ক ভেক এতিয়া এই পদ্ধতিটো আমি কেতিয়ালৈ কৰিম শুনিবা দেই এই পদ্ধতি আগে বুজি লোৱা তাৰপিছত মই তোমালোক কুৱেশ্যন এটা বুজাই আছোঁ এই পদ্ধতিটো আমি কেতিয়ালৈ কৰিম যেতিয়ালৈ চোৱা যেতিয়ালৈ যদি আৰৰ ভেলুটো শুনিবা দেই এইটো যেতিয়া হৰণ কৰাৰ পিছত যদি আৰৰ ভেলুটো যদি আৰৰ ভেলুটো শূন্য হয় শুনিবা কি কৈছে চোৱা যদি আৰ শূন্য হয় তেনেহ'লে ডি ডি হ'ল চি আৰু ডিৰ এ চি এটোৱে হ'ব যদি আৰটো যদি তোমাৰ কি হয় শূন্য হয় তোমাৰ এই ডি টো যে থাকিব এই ডি টুৱে কি হব কোৱা চি আৰু ডিৰ কি হৈ যাব কোৱা চি আৰু ডিৰ আমাৰ কি হৈ যাব কোৱা এ চি এফ মানে কি হব কোৱা এ চি এফ মানে আমাৰ কি হ'ব কোৱা গষা উ ভালকে মন্দি শুনিবা যদি আঁৰৰ ভেলু যিটো আমাৰ ভাত খেক যদি আমাৰ কি হয় কোৱা শূন্য হয় ত তেতিয়া আমাক কি কৈছে যে ছাৰ এই দিটোৱে যিটো আমাৰ দি থাকিব যিটোৱে আমি কি কওঁ যিটো আমি ভাজক এই ভাজকটোৱে আমাৰ কি হৈ যাব কোৱা ভাজকটোৱে আমাৰ কি হৈ যাব কোৱা এই ভাজ্য আৰু ভাজকৰ আমাৰ কি হৈ যাব কোৱা ইচিয় মানে গষা উ হৈ যাব ছাৰ বুজি নাপালোঁ ঐ এ ৰখা মই তোমালোকক বুজাই দি আছোঁ কি কৈছে ভালকৈ শুনিবা চোৱা যদি মই ইয়াক চবা দেই যদি মই তিনি আৰু ছয়ৰ আমি কি ওলাব লাগে গষাগু ল'ব লাগে তিনি আৰু ছয় গোসাগু ওলাব লাগে তোমালোকে জানাই যে তিনিটো আমি কি লিখিব পাৰোঁ ক তিনি ছাৰ ছয়টো আমি কি লিখিব পাৰোঁ তিনি পুৰণি দুই লিখিব পাৰোঁ ছাৰ জানো যে আমি দুইটাৰ কমন কি আছে ছাৰ তিনি আৰু ছয়ৰ আমাৰ কৈছোঁ এ চি এফটো মই ইংলিছত লিখিছোঁ এ চি এফ কি হ'ব কমন যিটো এইটো তিনি হ'বনে নাই তিনি হ'বনে নাই অঁ তোমাৰ লগত এটা চোৱা তিনি দুগুণ কি হ'ব ক ছ ছয় এটা কি হ'ল শূন্য হ'ল যিটো আৰৰ ভেলু আৰৰ ভেলুটো কি হ'ল শূন্য হ'ল নে নাই যদি আৰটো শূন্য হয় তো এই যিটো আমাৰ ডি হ'ব এইটো আমাৰ ডি আছিলে নাই এইটো আমাৰ চি আছিলে নাই এইটো আমাৰ কি আছিলে কিউ আছিলে নে নাই এইটো আমাৰ আৰ আছিলে যদি তোমাৰ আৰৰ ভেলুটো যদি শূন্য হয় এই ডি টোৱে কি হৈ যাব ক তিনি আৰু ছয় এ চিএ মানে কি হ'ব ক গসাউ বুজি পাইছা নাই ইয়াতো তোমাৰ লগত দেখিছেও নাই যে তিনি আৰু ছয় গোসাগু আমাৰ কি আহিছে চিনি আহিছে কিয় আহিছে কাৰণ আঁৰ ভেলুটো আমাৰ কি হৈ আছে ক শূন্য হৈ আছে বুজি পাইছা নেক্সট নম্বৰ ষ্টেপলৈ গলো চোৱা যদি আৰ টু আৰ নহয় ডি আৰু আৰত বিভাজন প্ৰক্ৰিয়া আমি কি কৰিম বা প্ৰয়োগ কৰিম ডি আৰু আৰত বিভাজন লেমা প্ৰক্ৰিয়া প্ৰয়োগ কৰিম ঠিক আছে ত' এই বস্তুটো বুজাবলৈ হ'লে মই তোমালোকৰ এটা উদাহৰণ লৈছোঁ চাবা বুকৰ উদাহৰণ এটাই ল'ম বুকৰ উদাহৰণটো তোমালোকে ভালদৰে মন দি চাবা বুকত উদাহৰণ এটা দি আছে চাবা মন কৰিবা যে ওৱান টু ওৱান টু ফাইভ চেভেন ছিক্স আৰু ফ'ৰ জিৰ' ফাইভ টু ওৱান টু ফাইভ ছেভেন ছিক্স আৰু ফ'ৰ জিৰ' ফাইভ টুৰ আমাক কিউ ল'ব দিছে জানানে এই দুটা নম্বৰ আমাক কিউ ল'ব দিছে গ খা ও খা ও তাক কি বুলি কোৱা হয় এইচ চি এফ তাৰ আমি ইউক্লিজৰ ইউক্লিজৰ বিভাজন কলন বিধিৰে আমি কি কৰিম কোৱা সদায় আমি কি ওলাব গৈছো কোৱা গোসাঁহ বা আমি তাক কি ওলাব গৈছোঁ কোৱা এচি এফ একদম ভালদৰে মন দি শুনিবা চাবা দেই চাবা দেই চাবা দেই তো ইয়াতে তোমালোকে মন কৰিবা চোৱা যে প্ৰথমতে ষ্টেপ ওৱান ষ্টেপ ওৱানত কি হ'ব চোৱা ষ্টেপ ওৱান মানে আমি কি সোপা নেট প্ৰথমতে আমি কি কৰিম কোৱা ফ'ৰ জিৰ' ফাইভ টুৰে আমি কি কৰিম কোৱা ওৱান টু ফাইভ ছেভেন ছিক্সক আমি কি কৰিম শৰণ কৰিম ফ'ৰ জিৰ' ফাইভ টুৰে ওৱান টু ফাইভ ছেভেন ছিক্সক আমি কি কৰি আছোঁ কোৱা শৰণ কৰি আছোঁ হয়নে নহয় যদি আমি শৰণ কৰোঁ এইটো আমাৰ কিমান যাব তিনি তিনিবাৰ চাব ছাৰ তিনিবাৰ কিমান হ'ব চাবা ছাৰ ফ'ৰ জিৰ' ফাইভ টু পুৰণ আমাৰ কি হ'ব তিনি তিনি দুগুণ ছয় পাঁচ তিনি গুণ পোন্ধৰৰ পাছতে এক তিনি গুণ তিনি এক এক তিনি শূন্য এক এক কিমান এক হব তিনি চাৰিগুণ কিমান হব কি হ'ব হৈ যাব ঠিক আছেনে বাৰ হাজাৰ এশ কি হৈ যাব আহিলে কোৱা বাৰ হাজাৰ এশ এশ ছাপন্ন হল ইয়াৰ এতিয়া আমি কি কৰিম কিয় কৰিম এইটো ছাৰ শূন্য হল সাতৰ পৰা দুই গলে ছাৰ কিমান আহিলে কোৱা সাতৰ পৰা পাঁচ গলে দুই আহিলে ছাৰ পাঁচৰ পৰা এক গলে চাৰিশ বিশ আহিলে মোক এটা কথা কোৱা যেতিয়া তোমালোকে প্ৰথম ষ্টেপটো কৰিলা প্ৰথম ষ্টেপটো কৰাৰ পিছত তুমি মোক তোমালোকে মোক এটা কথা কোৱা যে তোমালোকৰ ভাগশেকটো শূন্য পাইছা নেকি ভাগ খেকটো শূন্য পাইছা নেকি ভাত খেকটো ছাৰ আমি শূন্য পোৱা নাই চোৱা তোমালোকৰ ছাৰ ভাত খেক আমাৰ কি হৈছে চাৰিশ বিছ হৈছেনে নাই তো ভাগশেকটো আমাৰ কি হৈছে জিৰ' হৈ আছে নেকি জিৰ' হোৱা নাই তাৰমানে আমি কি বুজি পাইছোঁ ছাৰ ছাৰ আমাৰ ষ্টেপ টুটো আমাৰ কি হ'ব কোৱা ষ্টেপ টু আমাৰ কি হৈছে ছাৰ আৰ্কটো আমাৰ কিমান হৈছে ফ'ৰ টুৱেণ্টি টুত কি আছিলে ভালকে মন্দিৰ শুনিবা যে ছাৰ চোৱা যদি আৰৰ ভিলুটো শূন্যতকে মই অলপ ডাঙৰ কৰি লৈছো এইটো চাবা তোমালোকে ভালদৰে মন্দিৰ চাব পাৰিবা তেতিয়া চোৱা যে কি কলো যদি আৰৰ ভেলুটো চোৱা নৰ্ট ইকুল টু জিৰ যদি আৰ আমাৰ শূন্য নহয় তেতিয়া আমি কি কৈছো কিবা লগাব দেখিছেনে ডি আৰু আৰত যদি আমি লগাব লাগে ইয়াতে আৰৰ ভেলুটো আমাৰ কি হ'ল আৰৰ ভেলুটো আমাৰ কিমান হ'ল চাৰিশ বিছ ডি ভেলুটো আমাৰ কিমান আছিলে চাৰিশ ইমান আছিলে নাই চাৰি হাজাৰ পাঁচ চাৰি হাজাৰ বাৱন্ন আছিলে তাৰমানে এইবাৰ কিৰে হোৱা চাৰিশ বিচেৰে হৰণ কৰিম কোৱা চাৰি হাজাৰ বিশেৰে হৰণ কৰিম ত এতিয়া তোমালোকে ভালদৰে মন্দিৰ কৰি মন দি চাবা যে চাৰিশ বিশ পুৰ ন যদি কৰো ন শূন্য গুণ শূন্য ন দুগুণ ওঠৰ আঠ সাতে এক ন চাৰি গুণ ছয়ত্ৰিশ কিমান আহিব কেইট জিৰ হয়নে নহয় তাৰমানে আমাৰ চাৰিশ বিছ পুৰণ ন আহিব ইয়াতে কি হ'ব থ্ৰী ছেভেন এইট জিৰ' হ'ব মাইনাছ কৰিলে কিমান হ'ব টু পোন্ধৰৰ পৰা আঠ গ'লে কিমান হ'ব সাত ইয়াতে আমাৰ কিমান থাকিলে কোৱা ন ন পৰা দুগ'লে কিমান হ'ব দুশ বাসত্তৰ হ'ল দুশ বাসত্তৰ হ'ল এতিয়া আমি এনেকৈ লিখিব পাৰোঁনে ছাৰ কি হ'ব কোৱা ছাৰ ফ'ৰ জিৰ' ফাইভ টু ইজুকটো আমাৰ কিমান হ'ব কোৱা ফ'ৰ টুৱেণ্টি ইন টু নাইন প্লাছ কিমান হ'ব টু ছেভেণ্টি টু হয়নে প্লাছ কি হ'ব ক' টু চেভেণ্টি টু এতিয়া তোমালোকে চোৱা ছাৰ ষ্টেপ থ্ৰী এইবাৰো ছাৰ আমি আৰৰ বিলুত আমি কি নাপালোঁ ক শূন্য নাপালোঁ তো আৰ ইযুগুল কি আহিব টু চেভেণ্টি টু কেতিয়ালৈ কৰিম কালে আমি আৰৰ বিলুত আমি কি নাপাওঁ আকৌ শূন্য নাপাওঁ এইবাৰ আমাৰ আৰ ইজুগলটো কিমান আহিলে আকৌ টু চেভেণ্টি টু এইবাৰ টু চেভেণ্টি চৰি এক মিনিট চৰা এক মিনিট এইবাৰ আমি কি কৰিম চোৱা টু ছেভেণ্টি টুৰে কা শৰণ কৰিম কোৱা এইবাৰ এইটো দেখিছেনে ডিৰি বিলোটো এইবাৰ কিমান আছিলে আমাৰ ডিৰি বিলোতে কিমান আছিলে চোৱা চ'ৰি আমাৰ কিমান আছিলে চোৱা এইবাৰ টু ছেভেণ্টি টুৰে আমি কাক হৰণ কৰিম কোৱা এইবাৰ ফ'ৰ টুৱেণ্টি টু হৰণ কৰিম বুজি পাইছা নে টু চেভেণ্টি টুৰে আমি কাক হৰণ কৰিম কোৱা ফ'ৰ টুৱেণ্টি এইবাৰ দি থোৱা কয় যিটো আমাৰ ষ্টেপ টুত দি আছিলে যিটো আমাৰ ষ্টেপ টোত আমাৰ কি আছিলে কোৱা ভাজক আছিলে হয়নে নহয় সেই ফাজকটোক আকৌ কি কৰিম কোৱা আমাৰ যিটো ভাগ শেষ সেই ভাগশেকটোৰে হৰণ কৰিম ভালকৈ শুনিবা দেই এইটো কিমান হ'ব কোৱা ফ'ৰ টুৱেণ্টি ফ'ৰ টুৱেণ্টি টু চেভেণ্টি টু ইনটু ফ'ৰ টু কৰি চালা তুমি চাবা চাৰি দুই দুগুণ কিমান চাৰি সাত দুগুণ কিমান চৈধ্য একে পোন্ধৰৰ পাঁচতে এক দুই দুগুণ চাৰি একে পাঁচ এইটো হ'ব নোৱাৰে তাৰমানে এবাৰেই যাব এবাৰ গ'লে কিমান আহিব কোৱা টু ছেভেণ্টি টু এইটো যদি হৰণ কৰা দহৰ পৰা দুই গ'লে থাকিলে কিমান কোৱা আঠ দহৰ পৰা এঘাৰৰ পৰা সাত গল কিমান চাৰি বুজি পাইছা এটা থাকিল কিমান তিনি ওৱান ফৰ্টি এইট কিমান আহিলে কোৱা ওৱান ফৰ্টি এইট এতিয়া তোমাৰ লগত চাবা যে ছাৰ টু ভেন আমি এনেদৰে লিখিব পাৰো যে কিয় কোৱা চৰি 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 ফ'ৰ টুৱেণ্টি টুক আমি এনেদৰে লিখিব পাৰোঁ যে ছাৰ টু ছেভেনটি টু পুৰণ কিয় এক যোগ কিমান হ'ব কোৱা এশ আঠচল্লিছ ছাৰ এইবাৰো আমি কি নাপালোঁ কোৱা এইবাৰো আমি কি নাপালোঁ নেক্সট টাইম যিমান হয় নাম্বাৰটো চাই ল'বা মই পাহৰিলোঁ কিয় চাবা কিমান হ'ব কোৱা আৰ ইকুল পালোঁ কোৱা ওৱান ফৰ্টি এইট এইবাৰো আমি আৰ ইজ নট ইকুৱেল টু জিৰ' কি নাহে শূন্য নাহে হয়নে নহয় এইবাৰ ফ'ৰ এইটি এইট আমি কাক হৰণ কৰিম কোৱা এইবাৰ চাৰিশ বিশ চৰি চৰি কাক কৰিম কোৱা ওৱান ফৰ্টি এইটেৰে আমি কাক শৰণ কৰিম আগৰ যিটো আমাৰ কি আছিলে ভাজক আছিল ভাজকটো আমাৰ কিমান হয় টু চেভেণ্টি টু হয়নে নহয় হৰণ কৰিম কোৱা টু চেভেণ্টি টু বুজি পাইছা নে টু চেভেন এইট ইনটো কৰো কিমান ষোল্ল ছয়তে এক চাৰিগুণ আঠ একেণ্ড কিমান হ'ব ন দুই এগুণ কিমান হ'ব টু নাইণ্টি ছিক্স হ'বই নোৱাৰে তাৰমানে ওৱান টাইম যাব ত' ওৱান ফৰ্টি এইটোক যদি আমি হৰণ কৰোঁ কিমান আহিব কোৱা বাৰৰ পৰা আঠগুড়া থাকিল কিমান চাৰি এটা থাকিল ছয়টো কিমান হ'ব চৌব্বিছ হ'বনে নাই ত' ইয়াতে আমি কি লিখিব পাৰিম চাবা ষ্টেপটোত চাবা কি লিখিব পাৰিম ষ্টেপটোত আমি কি লিখিব পাৰিম ভালদৰে মন্দিৰ শুনিবা লিখিব লাগিব নহয় যে একিলে একো ওৱান ফৰ্টি এইট ইন পুৰণ এক যোগ ওৱান টুৱেণ্টি ফ'ৰ এইবাৰৰ ষ্টেপটোতো আমি কি নাপালো কোৱা যে ছাৰ এইবাৰৰ ষ্টেপটোতো আমি কি নাপালোঁ যে আমি ৰিমাইণ্ডাৰটো বা আমি ভাক্ষটো আমি কি নাপালোঁ শূন্য নাপালো এইবাৰ আমাৰ আৰ ভেলুটো কিমান ওৱান টুৱেণ্টি ফ'ৰ ত' আৰ ইজ নট ইকুৱেল টু কি হৈছে জিৰ' আকৌ এবাৰ কৈছোঁ এই ষ্টেপটো আমি কেতিয়ালৈ কৰিম যেতিয়ালৈ তোমাৰ কি নাহে কোৱা আৰু আমাৰ শূন্য নাহে ঠিক আছে ত' এইবাৰ আমি কি কৰিম কোৱা ওৱান টুৱেণ্টি ফ'ৰৰে আমি কাক হৰণ কৰিম তোমালোকে চোৱা ইয়াত আগৰ ষ্টেপটো ভাজক কি আছিলে ওৱান ফৰ্টি এইট হয়নে নহয় ওৱান ফৰ্টি এইটক আমি কি কৰিম কোৱা হৰণ কৰিম তো একবাৰ যাব এইটো কিমান হ'ব ওৱান টুৱেণ্টি ফ'ৰ ইয়াতে আমাৰ কি আহিলে কোৱা চাৰি আহিলে ইয়াত আমাৰ কি হ'ব টুৱেণ্টি ফ'ৰ আহিলে টুৱেণ্টি ফ'ৰ আহিলে ত' এইবাৰো আমি কি পালোঁ যে ছাৰ ওৱান ফ'ৰ্টি এই যোগ কিমান আহিলে কি নাপালো কোৱা ছাৰ এইবাৰো আমি কি নাপালো যে ষ্টেপটোত আমি কি নাপালো ছাৰ ৰিমাইণ্ডাৰ বা ভাক্ষেত আমি কি নাপালো শূন্য নাপালো তো ভাক্ষেতটো আমি কি নাপালো চৌবিশ পালোঁ তাত ভাক্ষেতো আমি কি নাপালো কোৱা শূন্য নাপালো যেতিয়ালৈ শূন্য নালাগ তেতিয়ালৈ আমি কৰি গৈ থাকিম এইবাৰ আমি কি কৰিম যে ছাৰ টুৱেণ্টি ফ'ৰক এইবাৰ আমি কি কৰিম চোৱা যে ছাৰ টুৱেণ্টি ফ'ৰৰে কা খৰণ কৰিম চোৱা টুৱেণ্টি ফ'ৰৰে কা খৰণ কৰিম ইয়াৰ আগষ্টটো ভাজক কি আছিলে ওৱান টুৱেণ্টি ফ'ৰ হয়নে নহয় কি আছিলে কোৱা ওৱান টুৱেণ্টি ফ'ৰ ত' টুৱেণ্টি ফ'ৰ ফাইভ টাইম যাব ওৱান টুৱেণ্টি হ'ব কিমান আহিব ফ'ৰ আহিব ছাৰ ইয়াতে আমি লিখিব পাৰিম ওৱান টুৱেণ্টি ফ'ৰ যুগ টু টুৱেণ্টি ফ'ৰ পইণ্ট ফাইভ যোগ কিমান হ'ব কোৱা চাৰি যোগ কিমান হ'ব কোৱা চাৰি ছাৰ এইবাৰো আমি কি নাপালোঁ কোৱা এই ষ্টেপটোতো আমি কি নাপালোঁ কোৱা যে ছাৰ ৰিমাইণ্ডাৰ মানে আৰটো আমি কিমান পালোঁ ফ'ৰ পাৰোঁ আৰটো এতিয়াও আমাৰ কি হোৱা নাই ছাৰ জিৰ' হোৱা নাই বুজি পাইছা নাই এতিয়াও আমাৰ জিৰ' হোৱা নাই এইবাৰ চাৰিৰে আমি কাক হৰণ কৰিম কোৱা চাৰিৰে আমি কাক হৰণ কৰিম চৌব্বিছক হৰণ কৰিম চাৰিৰে আমি কাক কৰিম কোৱা চৌব্বিছক কৰিম ছাৰ ছয় চাৰিগুণ চৌব্বিছ এতিয়া আমাৰ কি হৈ যাব কোৱা শূন্য হৈ যাব যেতিয়া তোমালোকে যিটো ষ্টেপত যিটো সোপানত তোমালোকে কি পোৱা পোৱা যায় ৰিমাইণ্ডাৰ তোমাৰ কি হৈ গৈছে জিৰ' হৈ গৈছে ঠিক আছে তো এতিয়া তোমালোকে যিটো আমাৰ এলগৰিডিম আছিলে যিটো আমাৰ ষ্টেপকেইটা আছিলে ভালকৈ শুনিবা ওপৰৰ পদক্ষেপবোৰ আগুৱাই নিব আগুৱাই নিয়া যেতিয়ালৈকে আমি বাকীখিনি শূন্য বাকীখিনি মানে কি জানে ভাত খেকখিনি ঠিক আছে যেতিয়ালৈকে আমি ভাতক্ষেক এইটো অলপ লিখোঁতে ভুল হৈছে যেতিয়ালৈকে আমি ভাক্ষে কি নাপাওঁ কোৱা শূন্য নহয় এই পৰ্যায়ত বিভাজনক আমি পৰ্যায়ত বিভাজনটোকে আমি কি বুলি কওঁ কওঁ প্ৰয়োজনীয় ইচ্ছেপ বুলি কওঁ ঠিক আছে এই পৰ্যায়ক বিভা বিভাজক বিভাজক নহয় দেই চৰি বিভাজক নহয় দেই ভাজক ঠিক আছে এই পৰ্যায়ৰ ভাজক তাৰমানে আমি কি ক'ব পাৰোঁ চোৱা যিটো আমাৰ ৰখি গ'ল যিটো আমাৰ ভাজক যেতিয়া আমি শূন্যটো আমাৰ যিটো আমাৰ ষ্টেপত যিটো আমাৰ ষ্টেপত আমাৰ কি হ'ব কোৱা শূন্য পাবা আমাৰ ৰিমাইণ্ডাৰটো যদি আমাৰ শূন্য পাবা চোৱা ভাজক ইয়াতে তোমালোকে চোৱা এই ষ্টেপটো একদম লাষ্টৰ ষ্টেপটোত আমি কি পাইছোঁ কোৱা এই ভাজকটোৰে যেতিয়া আমি হৰণ কৰোঁতে এই লাষ্টৰ শূন্যটো আমি কি পাইছিলোঁ কোৱা ভাগ্যটো আমি শূন্য পাইছোঁ যিটো একদম অন্তিম ভাজক হ'ব সেই অন্তিম ভাজকটোকে আমি কি বুলি কওঁ কোৱা ভাজকটোকে আমি কি বুলি ক'ম পোৱা দুইটা নাম্বাৰৰ আমাৰ কি হ'ব কেইটা নাম্বাৰকেইটা কি কি দিয়া আছিলে ভালকৈ চাওঁ চোৱা এতিয়া আমাক নাম্বাৰকেইটা কি কি দিয়া আছিলে যে আমাক নাম্বাৰকেইটা কি কি দিয়া চোৱা অ'কে মোক অলপ সৰুকৈ লৈছো ডাঙৰ কৰি দিম বাৰু নাম্বাৰকেইটা আমাক কি কি দিয়া আছিলে চোৱা আমাক নাম্বাৰকেইটা কি কি দিয়া আছিলে যে আমাক ওৱান টু ফাইভ ছেভেন ছিক্স আৰু ফ'ৰ জিৰ' ফাইভ টুৰ ইয়াৰ আমি গসাগু কিমান পালোঁ কোৱা দুইটা নম্বৰত আমি গোসাগু কিমান পালোঁ গসাগু আমি কিমান পালোঁ কোৱা চাৰি আৰু এই চাৰিটো ক'ৰ পৰা পালোঁ আৰু এই চাৰিটো ক'ৰ পৰা পালোঁ তোমালোকে চাই লওক ভালদৰে মন্দিৰ শুনিবা একদম এই চোৱা এইটো আমাৰ কি আছিল সোপান এক সোপান দুই সোপান তিনি সোপান চাৰি অ'কে মানে ষ্টেপ ফ'ৰ ষ্টেপ ফ'ৰ ষ্টেপ ফাইভত যিটো আমাৰ ষ্টেপ ফাইভ আছিলে ষ্টেপ ফ'ৰ ষ্টেপ ফাইভ যিটো ষ্টেপ ফাইভ অ'কে ষ্টেপ ফাইভ নেক্সট চাওঁ নেক্সট চাওঁ আমি ষ্টেপ ফাইভ নেক্সট আমাৰ কি আছিল ষ্টেপ ছিক্স ষ্টেপ ছিক্সত আমি কি পাইছিলোঁ কোৱা ষ্টেপ ছিক্স নেক্সট আমাৰ কি আছিলে চোৱা নেক্সট আমাৰ কি আছিলে ষ্টেপ ছেভেন ষ্টেপ ছেভেনটো চোৱা ষ্টেপ ছেভেন ষ্টেপ ছেভেনত আমি গম পালোঁ যে আমাৰ চাৰি যিটো আমাৰ কি আছিলে কওঁ ভাজক ষ্টেপ ছেভেনত যিটো আমাৰ ভাজক হয় সেই ভাজকটোৰে আমি যদি হৰণ কৰোঁতে আমি ভাগক্ষেকটো যদি আমি শূন্য পাওঁ সেই শূন্যটোৱে আমাৰ কি সেই ভাজকটোকে আমি কি বুলি ক'ম কওঁ দুয়োটা সংখ্যাৰ আমাৰ কেৱল কয় এ চি এফ হ'ব ছাৰ অলপ বুজাত অসুবিধা হৈছে তো এইবাৰ এই প্ৰচেছটো তোমালোকে এক্সামত কৰিবা চাবা কেনেকৈ কৰিম একদম ভালদৰে মন দি শুনিবা নাম্বাৰকেইটা বা কি দিয়া আছিলে আকৌ এবাৰ মই চাই লৈছোঁ যে ছাৰ ওৱান টু ফাইভ ছেভেন ছিক্সত আমি কেয়াৰ ৰং কৰিম ফ'ৰ জিৰ' ফাইভ টুৰে হৰণ কৰিম কেয়াৰ ৰং কৰিম আমি ফ'ৰ জিৰ' ফাইভ টুৰে হৰণ কৰিম কেইবাৰ যাব তিনিবাৰ যাব তিনিবাৰ গ'লে কিমান আহিব চোৱা ভালদৰে বন্তি কুন্দিবা ফ'ৰ জিৰ' ফাইভ টু পুৰণ তিনি তিনি দুগুণ ছয় পাঁচ তিনি দুগুণ পোন্ধৰৰ পাঁচ ইয়াতে এক তিনি গুণ দুগুণ শূন্য এক আহিলে তিনি চাৰিগুণ কিমান আহিলে বাৰ আহিলে তাৰমানে কিমান আহিব বাৰ ওৱান ফাইভ ছিক্স এইটো কিমান আহিব ক জিৰ' এইটো কিমান হ'ব টু আহিব এইটো আমাৰ কিমান আহিব ফ'ৰ টুৱেণ্টি ত' যেতিয়া এই ফ'ৰ টুৱেণ্টি টোৰে আমি কি কৰিব লাগিছিলে কোৱা আগৰ ভাজকটো হৰণ কৰিব লাগিছিলে নাই ত' এই সংখ্যাটো তোমালোকে ইয়াতে বহাই দিবা তাৰমানে কিমান আহিব কোৱা ফ'ৰ জিৰ' কি হব কোৱা ফাইভ টু ফ'ৰ জিৰ' ফাইভটো তোমালোকে হৰণ কৰা হৰণ কৰিলে কি পাবা কোৱা ফ'ৰ টুৱেণ্টিটোক আমি কিমান টাইম ষ্টেপ দিছিলোঁ কোৱা ফ'ৰ টুৱেণ্টিটোকো ন বাৰ দিছিলোঁ চোৱা চোৱা ফ'ৰ টুৱেণ্টি ইনটু নাইন নাইন কৰিলে কিমান হ'ব নাইন জিৰ' জিৰ' নাইন টু জিৰ' এইট ওৱান আহিলে নাইন ন চাৰিগুণ ছয়ত্ৰিছ কিমান আহিলে সাতত্ৰিছ আহিলে ত' আমি কিমান গুণ দিছিলোঁ চাৰিগুণ দিছিলোঁ চাৰিগুণ দিলে আমাৰ কি হ'ব কোৱা থ্ৰী ছেভেন এইট জিৰ' আহিব থ্ৰী ছেভেন এইট জিৰ'টোক আমি যদি কৰোঁ সেইটো কিমান আহিব দুই আহিব পোন্ধৰৰ পৰা আহিব আগবাঢ়ি কিমান আহিব সাত হ'ব সাত আহিব

পাতিম ত' ভাজকটো আমি পাতিলোঁ কিমানবাৰ যাব কোৱা এবাৰ যাব টু ছেভেণ্টি টু হ'ব এইটো মাইনাছ কৰিলে আমাৰ কিমান হ'ব দহৰ পৰা দুই গ'লে থাকিলে আঠ ইয়াতে কি থাকিলে ক'ব আমাৰ কি থাকিলে এঘাৰ এঘাৰৰ পৰা গ'লে কি আমাৰ ফৰ্টি এইট হয়নে নহয় আৰু ইয়াতে কিমান থাকিব ওৱান ওৱান ফৰ্টি এইট হৈ গ'ল ওৱান ফৰ্টি এইট হৈ গ'ল ঠিক আছে ত' ওৱান ফৰ্টি এইট যেতিয়া হ'ল আমি আকৌ দেখিলোঁ যে আমাৰ যে ছাৰ কি হৈছে যিটো আমাৰ এতিয়াও কি অহা নাই কোৱা শূন্য অহা নাই ত' এইবাৰ আমি কি ল'ম হয়নে নহয় তো এই টু চেভেণ্টিটো আকৌ এটা বহাই দিম নে নিদিম হয়নে ওৱান ফৰ্টি এইট এতিয়া কি কৰিম ক' ৱান টাইম কৰিম ওৱান ফৰ্টি এইট বহাম তো ইয়াতে বিয়োগ কৰিলে কি হ'ব চাৰি হ'ব এটা কি হৈ থাকিলে আমাৰ কোৱা ইয়াতে আমাৰ কি থাকিলে ছয় থাকিলে ছয় আমাৰ দুই থাকিলে ইয়াতে আমাৰ কি থাকিলে এক থাকিলে ছাৰ এতিয়াও আমাৰ ভাক্ষেকটো আমাৰ শূন্য অহা নাই হয়নে নহয় ভাক্ষেকটো যেতিয়ালৈ শূন্য নাহে তোমালোকে কৰি থাকিব লাগিব এইটো কি হ'ব কোৱা ওৱান ফৰ্টি এইটটো এইবাৰ ইয়াতে লৈ আহিলা একবাৰ গ'ল এইটো কিমান হ'ল ওৱান টুৱেণ্টি ফ'ৰ আহিলে ঠিক আছে ইয়াতে কিমান হ'ব চাৰি ইয়াতে কিমান হ'ব টুৱেণ্টি ফ'ৰ হ'ল এতিয়াও আমাৰ ছাৰ শূন্য অহা নাই ছাৰ টুৱেণ্টি ফ'ৰে আকৌ আমি এক ডিভাইড কৰিম কোৱা ওৱান টুৱেণ্টি ফ'ৰক ডিভাইড কৰিম ওৱান টুৱেণ্টি ফ'ৰক ডিভাইড কৰিলে কি আহিব ওৱান টুৱেণ্টি ফ'ৰক ডিভাইড কৰিলে আমাৰ কি আহিব কোৱা পাঁচবাৰ যাব এশ বিছ হ'ব এশ বিছ হ'লে এইটো কি হ'ব চাৰি হ'ব ছাৰ এতিয়াও আমাৰ ভাক্ষেতটো আমাৰ শূন্য অহা নাই তো এইবাৰ আমি কি কৰিম কোৱা লাষ্ট যিটো আমাৰ আছে টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰ আমাৰ কিমান ছয় গুণ হ'ব এতিয়া কিমান হ'ব কোৱা চৌবিছ হ'ব এইটো শূন্য হ'ব যিটো ষ্টেপত আমাৰ ভাক্ষেতটো শূন্য আহে যিটো ভাজক থাকিব এইয়াকে আমি কি বুলি কৈছিলোঁ বা ইয়াক আমি কি বুলি কওঁ কোৱা গষা উচা গা ও ত' এইটোৱে আমাৰ হৈছে ইউক্লিডৰ ইউক্লিডিয়ৰ আমাৰ কি কয় বিভাজন কলন বিধি আৰু ইয়াৰে যিমানখিনি অনুশীলন কুৱেশ্যন আছে সেই অনুশীলনী কুৱেশ্যনখিনি মই তোমালোকক ধুনীয়াকৈ কৰি দিম ঠিক আছে ত' তোমালোকে এই ভিডিঅ'টো ভালদৰে চাবা একদম স্কিপ নকৰিবা স্কিপ নকৰাকৈ চাবা তোমালোকে ভালদৰে বঢ়িয়াকৈ বস্তুখিনি বুজি পাবা ঠিক আছে